হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? গাইছ, ডিম্পু বৰুৱাৰ ৰিলেটেড এটা ইম্পৰ্টেণ্ট আপডেট আছে, তো আপোনালোকলৈ সেই আপডেটটো লৈ আহিছোঁ। তো ভিডিঅ'টো শেষলৈ চাই থাকিব, যদিহে চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনে নহওক, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। গাইছ, আপোনালোকে জানে ডিম্পু বৰুৱাক প্ৰাগ চিন এৱাৰ্ডৰ ৰেড কাৰ্পেটৰ হোষ্ট হিচাপে মাতিছিল আৰু হোষ্ট হিচাপে কামো কৰিছিল। তো আৰু প্ৰাগ চেনেলৰ পৰা ডিম্পু বৰুৱাক এযোৰ কোট অৰ্থাৎ চুট দিয়া আছিল। ডিম্পু বৰুৱাই সেইযোৰ পিন্ধিয়ে কৰিছিল, কিন্তু ডিম্পু বৰুৱাই জোতা পিন্ধা নাছিল। তো জোতা নিপিন্ধি চেণ্ডেল পিন্ধি সেই কামখিনি কৰাৰ কাৰণে ডিম্পু বৰুৱাক ট্ৰল কৰিছিল। সেই ট্ৰল কৰি থকাৰ কাৰণে বা বিতৰ্ক কৰি থকাৰ কাৰণে ডিম্পু বৰুৱাই এটা পোষ্ট দিছে। আৰু আমি সেই পোষ্টটো আপোনালোকক পঢ়াই শুনো। ভবা নাছিলোঁ এযোৰ চেণ্ডেল লৈ যে ইমান বিতৰ্ক হ'ব। চাওক, মই বিদ্যা নাজানো প্ৰাগ নিউজে যে তেনেকুৱা চুট কোট ব্লেজাৰ যিয়ে নকওক কিয় সেইটো মোৰ বাবে ৰেডি কৰি থৈছে। জানে বেছিভাগ মই জোতা পিন্ধি কমফৰ্টেবল নাপাওঁ, চ' সেইযোৰ ক্ৰকছ জোতা হেনে পাই পিন্ধোঁ। চ' মই নৰ্মেল পিন্ধি গৈছোঁ, ইয়াত মোৰ একো চিম্পল জুতি দেখুৱাব যোৱা নাই বাপাহাৰে। মই ডুবাইক যিযোৰ ক্ৰকছ পিন্ধি গৈছোঁ চেম যোৰে পিন্ধি গৈছোঁ, আৰু সেইযোৰ জোতা হেনে দেখি শুনে দামো মস্ত 4,500। বাপাৰে, ইয়াত 200 টকীয়া মই চেণ্ডেল পিন্ধি চিম্পল চুটি দেখুৱাবতো যোৱা নাই। মই মোৰ লেবেলতে গৈছোঁ। এতিয়া প্ৰাগে মোক চব দিলে, মাত্ৰ জোতা নিদিলে। কি কৰোঁ মই? যদি বেলেগ চেণ্ডেল থাকিল হয়, জোতা কিনি ল'লোঁ হয়, কিন্তু সেইযোৰ জোতা হেনে দেখিছোঁ, ভাবিলোঁ দে হ'ব দে। ইয়াতে চবে মাথা নষ্ট কৰি দিছে। চাওক, চিম্পল চুটি ড্ৰেছ চেৰে জাজ কৰিব নালাগে, কৰ্মৰে কৰিব লাগে। আৰু এটা কথা, মই জোতা পিন্ধি এইবাবে ভাল নাপাওঁ যে ভৰিখন খোজাই থাকে, কিবা পিন্ধিলে আৰু পানী চানী প্ৰব্লেম। চ' যিমান পাৰোঁ নিপিন্ধোৱেই, কিন্তু প্ৰাগ চিন এৱাৰ্ডত বিদ্যাই পিন্ধিলোঁ হয়। যদি গম পালোঁ হয় প্ৰাগে তেনেকুৱা মোক মডিফাই কৰিব। তো গাইছ, আপডেটটো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।